So hello everyone and welcome back once again to the banking platform Abhith Siksha. Abhith Siksha banking channel tule apnalokok আজি আকৌ এবাৰ মই স্বাগতম জনাইছো। So আপোনালোকে অলৰেডি গম পাই যে আমি বেংকিংৰ ক্লাसेছ সমূহ ইয়াতে এই চেনেলটোত আমি কৰাই আছো আৰু আপোনালোকেও আশা কৰিছো আমাৰ ক্লাছেছবোৰ আগৰ ক্লাছেছবোৰ চাই আছে। সো আপোনালোকে নিশ্চয় গম পাই যে আমি যেটো টপিক কৰি আছিলো লাষ্ট ক্লাছত এপ্টিটিউড সেকশনৰ পৰা স্পীড টাইম ডিসটেন্স। So speed time distance to ami kori asilu aru introductory class eta first class to already amar hoi goise. So first class ot ene recall koribole ami ki topics ami discuss korisilu hekhini jodi ami sao ami basic formula distance is equal to speed into time hei bostu to ami discuss korisilu unit conversion ami saisilu kilometer per hour pa meter per hour keneke ami convert koru ba meter per second or pa kilometer per hour le keneke convert koru hekhini ami saisilu tar pisot ami duta relation saisilu ডিসটেন্স স্পীড আৰু টাইম এই তিনটা বস্তুৰ মাজত যেটো ৰিলেশন হয় হেতু আমি চাইছিলো। সো আমি দেখা পাইছিলো যে যেতিয়া আমাৰ ডিসটেন্সটো কনস্ট্যান্ট হৈ থাকে তেতিয়া আমাৰ স্পীড আৰু টাইমৰ যেটো ৰিলেশন হয় হেতু ইনভার্স ৰিলেশন হয় বা ইনভার্স প্ৰপৰ্শনাল হয়। That means স্পীড যেতিয়া বাঢ়িব ডিসটেন্স যেতিয়া কনস্ট্যান্ট থাকে স্পীড যেতিয়া বাঢ়ে আমাৰ টাইমটো কমকে লাগিব আৰু স্পীডটো যদি আমাৰ কমকে থাকে তেতিয়া আমাক হেখিনি ডিসটেন্স ট্ৰেভেল কৰিবলৈ সময়টো টাইমটো আমাক বেছিকে লাগিব। সো এই বস্তুখিনি আমি আপোনালোকৰ আগত ডিসকাস কৰিছো। তাৰ পিছত যেতিয়া টাইমটো কনস্ট্যান্ট হৈ থাকে তেতিয়া আমাৰ কি হয় স্পীড আৰু ডিসটেন্সৰ ৰিলেশনটো ডাইৰেক্টলি প্ৰপৰ্শনাল। তাৰ মানে স্পীড যেতিয়া বাঢ়িব ডিসটেন্সটো আমাৰ বাঢ়ি যাব, স্পীডটো যেতিয়া কমিব ডিসটেন্সটো কমি যাব। সো হেখিনি কনসেপ্ট আমি ডিসকাস কৰিছিলো। তাৰ পিছত এভাৰেজ স্পীডৰ কনসেপ্টটো আমি অলপমান চাইছিলো ডিসকাস কৰিছিলো আৰু আজি আমি নতুন দুটা কনসেপ্টৰ ওপৰত এই শৰ্ট সেশনটো লৈ আহিছো। সো এই সেশনটোত আজি আমি কি ডিসকাস কৰিম আজি আমি এভাৰেজ স্পীডৰ কনসেপ্টটো সামে আৰু কিছুমান আমাৰ স্পেশাল কেস আছে যেনেকে লেট আৰ্লি লেট কেস আছে। সো হেখিনি বস্তু আমি কোৱেশ্চনৰ মাধ্যমেৰে এই দুটা কনসেপ্ট আজি আমি এই সেশনটোত ডিসকাস কৰিম। সো আশা কৰিছো আপোনালোকে আমাৰ যিবোৰ বেংকিংৰ ক্লাছেছ হৈ আছে এইবোৰ আপোনালোকে কন্টিনিউয়াসলি আমাৰ চেনেলটোত চাই আছে যিসকলে বেংকিংৰ কাৰণে প্ৰিপাৰেচন কৰি আছে। সো কাইন্ডলি আমাৰ ক্লাছেছবোৰ যদি ভাল লাগিছে আপোনালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব লাইক এণ্ড শেয়াৰ কৰি দিব। ওকে, so I hope you all are watching our channel. So if you like our classes you can share, like and comment on the videos also. So amar pdf homo amar jitu telegram channel ase tate apnaloke access koribo paribo. So ami aji deri nokori ei session to arambho korim. So already ami first class ot introductory section to ami discuss korisue. So etu amar class number 2 second class hoy. So yate ami aji notun duta concept ami aji apnalokor agot loi ahisu. So let's begin the class. So etia ami type number 3 ta mane ami already type number 2 kori thoi doisu. So already type number 2 ami jibur relation study korilu distance speed or time or. So ekhini bostu already ami apnalokor agot first class ote discuss korisu. So ebur bostu apnalokor agot ami discuss korisilu. So ebur concept ami discuss korisu ekhon ei bostu bur ami already apnalokor agot relation between speed time ebur bostu ami discuss kori thoi disu. So আজি যেটো কনসেপ্ট আমি পঢ়িবলৈ যাম এটো ইম্পৰ্টেন্ট কনসেপ্ট when distance is constant and total time is given. So ইয়াৰ মিনিং টো এবাৰ আমি যদি ডায়াগ্ৰামৰ থ্ৰু দি আমি বুজিবলৈ চাও সো কনসেপ্টটো আপোনালোকে বুজিব। এই কনসেপ্টৰ পৰা আপোনালোকে এটা ফৰ্মুলা পাব যেটো ফৰ্মুলা আপোনালোকে ডাইৰেক্টলি এক্সামত কোৱেশ্চন যেতিয়া কৰিব ডাইৰেক্টলি ফৰ্মুলাটো এপ্লাই কৰি ডাইৰেক্টলি আমি ভ্যালুবোৰ পুট কৰি পেলাই আনসাৰবোৰ পাই যাম। কিন্তু সেই ফৰ্মুলাটো আমি পাইছো কিহৰ পৰা সেই বস্তুটো আমি অলপ ডেৰিভেশনত আজি আমি চাম। So etia ami jodi saw when the distance is constant say amar eta duta point ase a pra b. So a point to b point. So a point per b point a bostu jitu ase a point to b point say this distance is d kilometer. So d kilometer to amar distance hoy. So d kilometer to jetia distance hoy our total time is given tamane total time tamane a pra b le ekhon bahone jodi travel korise say ami etu a pra b le jita travel koribo say the speed is x kilometer per hour. X kilometer per hour ako b pra a le say total when the distance is constant and total time is given ako b pra a le travel korise say the speed is y kilometer per hour. Okay, so a pra b ako b pra a. So jitu travel korise ami jitia dekhise apnaloke a pra b le jitia travel korise x kilometer per hour travel korise ako b pra a le jitia travel korise titia y kilometer per hour travel korise. কিন্তু আমি যদি চাও আমি a পৰা b le যেটো ট্ৰেভেল কৰিছো উইথ দিস স্পীড x কিলোমিটাৰ পাৰ আৱাৰ সে আমাক টাইমটো যেটো লাগিছে হেতু t1 লাগিছে আৰু b পৰা a le যেটা ট্ৰেভেল কৰিছো সে আমাক টাইমটো লাগিছে আমাক t2 লাগিছে। সো এতিয়া আমি যদি কও ইয়াতে আমাৰ টোটাল টাইম t1 এটা টাইম লাগিছে সে তাৰ মানে x কিলোমিটাৰ ইন দা সেন্স সে আমাৰ স্পীডটো x আৰু y মাজত আছে। সো x টু y কে
স্পীডটো বেছি হ'ব পাৰে বা কমো হ'ব পাৰে সো সেই ক্ষেত্ৰত আমি এতিয়া নাজানো যে x2 y-কে বেছি নে কম সেইখিনি বস্তু আমি গম নাপাওঁ সো এনেকুৱা ক্ষেত্ৰত আমি ধৰি লওঁ যে x-ৰ পৰা x কিলোমিটাৰ ইজ দা স্পীড এৰ পৰা বিলে যেতিয়া গৈছে তেতিয়া t1 আৱাৰ লাগিছে সো এতিয়া যদি টোটেল টাইম মানে কি হৈ আছে টোটেল টাইম ইজ গিভেন সো টোটেল টাইমটো যদি মই t বুলি ধৰো এই t ৰ মানটো আমি কি বুলি লিখিব পাৰিম t1 প্লাছ t2 ওকে টোটেল টাইমটো আমি t1 প্লাছ t2 বুলি লিখিব পাৰিম কাৰণ এৰ পৰা বি আকৌ বিৰ পৰা এ যেতিয়া আহিব কিবা এটা টাইম আমাক টোটেল টাইম লাগিব সেই টাইমটোকে আমি টোটেল টাইম বুলি ধৰিছো এতিয়া t1 প্লাছ t2 যেতিয়া আমি কৰো আমি কি বুলি পাওঁ টোটেল টাইম t বুলি পাওঁ এতিয়া t1 টাইমটো কাৰ কাৰণে হ'ব t1 টাইম সে আমি কি কোনে লগাইছে ধৰি লওক এখন এৰ পৰা বি লে যেতিয়া গৈছিলে গাড়ীখনে তেতিয়া t1 টাইম লগাইছে আৰু কোনটো স্পীডত গৈছে x কিলোমিটাৰ পাৰ আৱাৰ স্পীডত গৈছে আৰু ডিসটেন্সটো দি আছে সো ইয়াতে যদি মই t1 ৰ মানটো উলিয়াবলৈ যাওঁ আমি জানো ডিসটেন্সৰ ফৰ্মুলা ডিসটেন্স ইজ ইকুৱেল টু স্পীড ইনটু টাইম সো টাইম যেটো হ'ব এটো আমাৰ কিমান হৈ যায় obviously ডিসটেন্স বাই স্পীড হৈ যায় সো d বাই x প্লাস আৰু যেটো t2 হ'ব হেতু কিমান হৈ যাব t2 ৰ কাৰণে আমাৰ d2 ডিসটেন্সটো সেমে থাকিব সো d বাই y that is equal to time t সো এই বস্তুটো আমি পাম এই ফৰ্মুলাটো আমি পাম এটো ইকুৱেশনটো পাম সো এই ইকুৱেশনটোৰ পৰা আমি যদি এই ইকুৱেশনটো অলপ সলভ কৰিবলৈ চাও তেতিয়া আপোনালোকে মন কৰিব যে x আৰু y এলচিএম আমাৰ কিমান হৈ যাব xy ওপৰত হৈ যাব dy আৰু প্লাস dx is equal to t এটো হৈ যাব dy কেনেকে x into y d ওপৰত আছে dy সো এটোকে আমি কি কৰিম dy plus dx by x into y is equal to t x into y is equal to t so এতিয়া d টো আপোনালোকে কমন লওক x plus y by xy is equal to t t মানে হল টোটাল টাইম সো যদি এটো আমি পালো এই ইকুৱেশনটো আমি পালো যদি আমাক টোটাল টাইম t টো লাগে তেতিয়া আমি কি কৰিম dx plus y xy এটো কৰিম আৰু যদি আমাক ইয়াৰ পৰা ডিসটেন্সটো বিচাৰে d ডিসটেন্সটো আমাক উলিয়াব দিয়ে d ৰ মানটো উলিয়াব দিয়ে তো obviously d ৰ মানটো আমি কেনেকৈ উলিয়াম ক্ৰস হৈ যাব এটা মানে xy টো আমাৰ ওপৰত হৈ যাব যিটো xy আছে d will be equal to xy টো আমাৰ ওপৰত হৈ যাব xy by x plus y টো তলত আহিব xy by x plus y into t so এই বস্তুটো আমি ডিসটেন্সটো আমি এনেকৈ উলিয়াম d is equal to x into y by xy plus xy into t so this is your formula to find the distance when the total time is given so এই ফৰ্মুলাটো আপোনালোকে কি বুজিছে যেটো আমাৰ x হয় এই x টোৱে আমাৰ কি হয় স্পীড অফ দি ফাৰ্স্ট কাৰ বা স্পীড অফ দি ফাৰ্স্ট ভেহিকল স্পীড অফ দি ফাৰ্স্ট ভেহিকল সো s1 বুলি কব পাৰো আমি এক এক নম্বৰ s1 বুলি কব পাৰো আৰু যেটো আমাৰ y হয় ধৰি লওক এটো স্পীড অফ দি সেকেন্ড ভেহিকল বা সেকেন্ড স্পীড বা সেকেন্ড ভেহিকলৰ স্পীড বুলি ধৰি লওক ইয়াক আমি s2 বুলিও কব পাৰো তাৰমানে এই ফৰ্মুলাটোকে যদি মই এনেকৈ লিখো d is equal to s1 into s2 by s1 plus s2 into t এতিয়াও আমাৰ ভুল নহয় ওকে এই ফৰ্মুলাটোৱে আমাৰ এটো হয় s1 into s2 তাৰমানে x2 হল প্ৰথম স্পীড আৰু y টো আমাৰ সেকেন্ড স্পীড তো ডাইৰেক্টলি এই ফৰ্মুলাটো আমি ইউজ কৰি পেলাই কোৱেশ্চন বিলাক কৰিব পাৰো সো এই ফৰ্মুলাটো আমি কিহৰ পৰা পাইছো আমি যেতিয়া এজিউম কৰিছো যে আমাৰ ডিসটেন্সটো দিয়া আছে ইয়াতে d দিয়া আছে ডিসটেন্স ইজ গিভেন and our total time t is also given so এই কনসেপ্টটো আমি ইয়াৰ পৰাই ডিৰাইভ কৰিছো সো ইয়াৰ পৰা যেতিয়া আমাৰ এক্সামত কোৱেশ্চন আহিব সো ডাইৰেক্টলি আমি কি কৰিম আমি ডাইৰেক্টলি ফৰ্মুলাটো এপ্লাই কৰিম এপ্লাই কৰি পেলাই কোৱেশ্চন বিলাক আমি সলভ কৰিবলৈ চাম সো এই কোৱেশ্চনটো এবাৰ আপোনালোকে ৰিড কৰিব সেম কনসেপ্ট যেটো কনসেপ্ট মই এক্সপ্লেইন কৰিছো ইয়াতো হে একে যেটো ফৰ্মুলা কথা কৈছিলো ফৰ্মুলাটো অলপ মই লিখি দিছো ইয়াতে যে ইয়াতে আমাক সব ফাইন্ড দা টোটাল ডিসটেন্স উলিয়াবলৈ দিছে আচ্ছা যদি টোটাল ডিসটেন্স আমাক উলিয়াব দিছে তে টোটাল ডিসটেন্সটো আমি কেনেকৈ উলিয়াও সো d is equal to s1 into s2 by s1 plus s2 into t এটো ফৰ্মুলা সো s1 s2 মানে কি s1 মানে হল আমাৰ ফাৰ্স্ট স্পীড s2 মানে হল আমাৰ সেকেন্ড স্পীড সো এই ফৰ্মুলাটো আমি ডাইৰেক্টলি ইউজ কৰি আমি অংকটো সলভ কৰিব পাৰিম কাৰণ আমি কনসেপচুয়ালি এই বস্তুটো পাই থৈ দিছো সো দিস থিং s1 into s2 এটো আমি অবটেইন কৰি থৈ দিছো সো ইয়াতে যদি আপোনালোকে মন কৰে এই কোৱেশ্চনটো আপোনালোকে এবাৰ পঢ়িব student goes to school at a speed of 5.5 km per hour and returns at a speed of 4 km per hour দুটা speed s1 5.5 আৰু s2 কিমান আছে 4 if he takes 3 hours for the entire journey total time to কিমান লাগিছে 3/4 hours then find the total distance covered by him total distance কিমান মানে d value উলিয়াব দিছে ডাইৰেক্টলি আপোনালোকে ভ্যালু কিটা পুট কৰি দিয়ক
So d will be equal to s1 কিমান আছে 5.5 মানে আমি এনেকে লিখিব পাৰো 11/2 5.5 মানে আমি 11/2 লিখিব পাৰো s2 আছে 4 s2 মানে 4 by s1 মানে কি 11/2 আৰু প্লাস 4 into t মানে কিমান হৈ আছে এইটো মানে কি 4 3/4 মানে আমি ডাইৰেক্টলি লিখিব পাৰিম 4 3/4 মানে 19/4 19/4 সো এখিনি মই ক্যালকুলেট যেতিয়া কৰিম মোৰ d ভ্যালু ইজিলি আমি উলিয়াব পাৰিম সো অবভিয়াসলি আপোনালোকে এটা কাম কৰিব ইয়াতে এটো হৈ যাব 44/2 লিখি দিও ওপৰটো 44/2 এখিনি ক্যালকুলেট কৰিলে 11 into 4 44 44/2 আৰু তলত যদি আপোনালোকে চাই এলসিএম টো যদি লৈ আপোনালোকে 2 পাব সো এটো 11 প্লাস এটো হৈ যাব আপোনালোকৰ 8 into 19/4 আপোনালোকৰ আছে সো এখিনি আপোনালোকে সলভ কৰক এতিয়া কিমান হৈ যাব 44/2 which will be equal to 44/2 by 44/2 by 19/2 44/2 by 19/2 into 19/4 that will be equal to 22 by 19/2 into 19/4 so this will be equal to 44 by 19 into 19/4 okay etu 19 hoy so etu bostu apnalok upor gusi jabo 19 so a 19 to a 2 to upor gusi jabo 44 hoy jabo 2 to 22 logot multiply hoy 44 hoy jabo 19 19 cancel so lastot ki thakil 44/4 এতিয়া 44/4 ক মই যদি ক্যান্সেল কৰো মই কিমান পাম 11 কিলোমিটার এটিও হৈ যাব আমাৰ d ৰ মানটো ডিসটেন্স ইজ ইকুয়াল টু 11 কিলোমিটার আমি পাইছো সো এটো ডিসটেন্স হলি ফাইন্ড দ্য টোটাল ডিসটেন্স কভার্ড নহয় টোটাল ডিসটেন্স কভার্ড বুলি দিছে সো অবভিয়াসলি আমাৰ আনসার টু 11 হ'ব নোৱাৰে 11 cannot be our answer since our total distance মানে আমি চাওক এটো যদি ধৰো a পয়েন্টৰ পৰা b পয়েন্ট a to b a d মানটো আমাৰ 11 কিলোমিটার লাইছে এটো যাওতে ওয়ান ওয়ে সো টু ওয়ে b ৰ পৰা a to আহিছে সো b ৰ পৰা a যেতিয়া ৰিটাৰ্ণ কৰিব তেতিয়াও কিমান কভাৰ কৰিব 11 কিলোমিটাৰ কভাৰ কৰিব এটো এটা কোৱেশ্চন কৈছে ৰিটাৰ্নিং স্পিড ৰিটাৰ্ণ এটা স্পিডত তাৰ মানে যাওতে 11 কিলোমিটাৰ আৰু আগৰ আহুতে 11 কিলোমিটাৰ সো এই দুইটা ডিসটেন্স 11 প্লাস 11 যদি আমি কৰি দিও আমাৰ কিমান হৈ যাব এনসাৰটো 22 কিলোমিটাৰ will be your correct answer so oha distance to aru returning distance to duita distance abi plus korim 11 plus 11 that will be equal to 22 kilometer will be your correct answer so apnaloke etu 11 kilometer mark no koribo 11 kilometer to amar just one way distance hoy jihetu amak total distance bi becharise question to tamane two way distance ami uliai dibo lagibo ei karone ami etu directly 22 11 plus 11 option number b will be your correct here 11 to apnaloke mark no koribo option number b june june paise this is your correct answer okay I have বুজি পাইছে ডাইৰেক্টলি আমি এই কনসেপ্টৰ পৰা ফৰ্মুলাটো কেনেকৈ লগাইছো এই ফৰ্মুলাটো আমি যেটো আমাৰ কনসেপ্ট আছে যে আমাৰ যেতিয়া ডিসটেন্সটো দিয়া থাকে আৰু টোটাল টাইমটো আমাৰ দিয়া থাকে টোটাল টাইম ইজ কনস্ট্যান্ট তেতিয়া আমি এই ফৰ্মুলাটো ডাইৰেক্টলি এপ্লাই কৰো ঠিক আছে ডিসটেন্সটো কনস্ট্যান্ট থাকে আৰু টোটাল টাইমটো দিয়া থাকে ঠিক তেনেকে আমি এতিয়া নেক্সট কোৱেশ্চন এটা আগবাঢ়িম সিমিলাৰ প্যাটাৰ্নৰ কোৱেশ্চন জাস্ট আমি কি কৰিব লাগিব কনসেপ্ট এপ্লাই কৰি পেলাই কোৱেশ্চনটো কৰিলে হ'ল So question to ever পঢ়িব আৰু try কৰিব নিজে কৰিবলৈ a person travels from one place to another at 60 km and returns at the speed of 75 km per hour if the total time taken by him is 6 hours total time to কিমান লগাইছে এটা 6 hours find the total distance তাৰমানে আপুনি ইয়াতে গম পালো যে আমাক কি দিছে আমাক ডিসটেন্স উলিয়াব দিছে কাৰণ ডিসটেন্সৰ ভ্যালুটো মই ইয়াত নাই কিন্তু যেটো টোটাল টাইম লগাইছে সেই ডিসটেন্সটো ট্ৰেভেল কৰিবৰ কাৰণে ইয়াতে 6 ঘণ্টা বুলি কৈ থৈ দিছে 6 hours বুলি কৈ থৈ দিছে সো অবভিয়াসলি a পৰা b যেতিয়া ট্ৰেভেল কৰিব a পৰা b যেতিয়া ট্ৰেভেল কৰিব এই ডিসটেন্সৰ এই d কিলোমিটাৰ ইয়াৰ মানটো মোক উলিয়াব লাগে আচ্ছা ইয়াৰ টোটাল ডিসটেন্স কৈছে তাৰমানে d আকৌ ৰিটাৰ্ণ যাওতে d আকৌ আহুতে d t + d দুবাৰ d কিলোমিটাৰ ট্ৰেভেল কৰিব আৰু ইয়াৰ দুবাৰ যেতিয়া d কিলোমিটাৰ ট্ৰেভেল কৰিব তেতিয়া মানটো কিমান হয় সেই বস্তুটো আমাক উলিয়াবলৈ দিছে সো আপোনালোকে যদি মন কৰে এই বস্তুটোত আমি কি কৰিছো দুটা স্পিড আছে সো অবভিয়াসলি ডিসটেন্স আমি কেনেকৈ উলিয়া ফৰ্মুলাটো d will be equal to speed 1 into speed 2 by speed 1 plus speed 2 into t এটো বস্তু কৰি আমি লও এই ফৰ্মুলাটো আমি উলিয়াইছো কনসেপ্টৰ পৰা এই ফৰ্মুলাটো জাস্ট আমি ভ্যালুবোৰ পুট কৰিব লাগে এতিয়া সো ডিসটেন্স will be equal to s1 is to প্ৰথম স্পিডটো কিমান হৈ আছে 60 km/h and returns at the speed of 70 km/h so 60 into s2 is 75 by s1 plus s2 60 plus 75 into t
total distance is t, that is 6 hours. Total time is t, that is 6 hours. So 6 or month yate put kori diok. So etia distance d lage, d will be equal to 60 into 75 by 60 plus 75 kiman hoi jabo 135 into 6 etu hoi jabo. So obviously a calculation jiti ami korim ami d man eta pam. So obviously ami kiman paisu 60 into 75 by 135. So d will be equal to 60 into 75 by 135 into 6. এখিনি যদি ক্যালকুলেশন কৰিবলৈ চাও আপোনালোকে যদি 135 আছে so obviously 25 5 125 নহব. So obviously আমি কি কৰিম এটো 5 এৰে ক্যান্সেলেশন কৰিম. 5 এৰে যদি আমি 135 ক ক্যান্সেল কৰো obviously 27 পাম. 27 into 5 is 135. আকৌ 5 এৰে a 25 ক যদি ক্যান্সেল কৰো obviously আমি কিমান পাম 15 পাম. 15 আৰু 27 যদি আমি ক্যান্সেল কিহেৰে কৰিব পাৰো 3 এ কৰিব পাৰো. 3927 আকৌ 3515 তাৰমানে আমি আলটিমেটলি কিমান পালো 60 into 5 by 9 into 6 পাইছো. সো এখিনি সলভ কৰিব লাগে 3 এ ক্যান্সেল কৰি দিওক 326 339 3 এ 20 কাট অফ 320 is 60. So 20 into 5 যেটো আহিব আপোনালোকৰ 100 আহিব 100 কিলোমিটাৰ. এই 100 কিলোমিটাৰ যেটো হ'ব এটো ওয়ান ওয়ে ডিসটেন্স ডিৰ মানটো হ'ব. কিন্তু আমাক ওয়ান ওয়ে ডিসটেন্স টু উলিয়াবল দিয়া নাই. আমাক কোৱেশ্চন টু টু ওয়ে ডিসটেন্স উলিয়াবল দিছে. তাৰমানে টোটাল ডিসটেন্স উলিয়াব দিছে. টোটাল ডিসটেন্স ওকে টোটাল ডিসটেন্স উলিয়াবল দিছে ইয়াতে. এক সেকেন্ড ক্যালকুলেশনটো অলপমান ভুল হ'ব পাৰে. সো ইয়াতে চাওক আপোনালোকে কি কৰিছে ওকে 20 into 500 আকৌ a2 টো আছে a2 টো আমি মাল্টিপ্লাই কৰিব লাগিব ইয়াতে a2 টো মাল্টিপ্লাই কৰিব লাগিব 20 into 5 into 2 so air mantu kiman hoi jabo 20 into 5 into 2 200 kilometer so 200 kilometer this will be the value of d a d distance or mantu 200 kilometer etia yar pra muk 2d jetia lage so obviously 2 into 200 2 into 200 will be equal to 400 kilometer 400 kilometer to total distance hobo d mantu 200 100 nohoy ate 2 eta asile. Okay, so 400 kilometer will be your correct answer. To option number D ekdom last ot ase 400 kilometer etue apnaloko correct answer hoi jabo. Okay, so jetia amak only distance one way distance to jodi amak khudile hoy e question to tetia obviously apnaloko jitu answer hoy hetu apnaloko 200 e hol hoy kintu yate one way distance jetu huda nai yate apnaloko total distance hudise so obviously your answer correct answer jitu hobo hetu 2d hoi jabo d plus d 2d that is 400 ba multiply korile apnaloke 400 pabo. Okay, so egita case asile amar jetia distance to dia thakibo aru total time to dia thakibo jeta amar distance to constant to dia nohoy distance to amar constant thake distance to constant thakibo aru amar jetu total time hoy hetu apnaloko question ot di dibo tetia ami ki koru. So next aru eta type ami porhim etia distance to dia to thakibo when the distance to constant thakibo aru difference of time to dia thakibo eta yar meaning to moi alop bujai dim difference of time mane sarita case arise hobo yar pra. I hope a part to apnaloke ji hokole study kori ase teoloke nishoy gom pabo etu part ami keneke solve paru amar sarita case amar boni jay jetia ami difference of time to amak sari prokare dibo pare ta mane four ways sarita type ot amar difference of time to dibo pare eta to hoigol early case aru late case duta eta early late aru late early case ei sarita case amar arise hoy apnaloke ekhini bostu monot thakibo pare apnaloke eneu monot thaki jabo jo early jetia hoy minus hoy early late hoy tetia plus hoy late early hole ebar plus hoy late hole minus hoy aru etu keneke hoy hetu bostu jodi moi dekhwabole chao apnaloke eta bostu mon koribo moi etu bostu conceptually apnalokok dekhwai disu je horilok amar yate ki boli koise distance to amar constant hoy ase distance is constant and difference of time is given so difference of time is given so time or difference to amar dia hoy ase so obviously amar yate ki boli dhorim jitu distance hoy hetu distance to amar to constant hoy aru time jitu hoy hetu difference of time ta mane t1 minus t2 etu amar hoy ase difference of time so ekhini bostu amak dia ase etia jodi ami mon koru apnaloke jodi eta point loy a pra b le say a point to b point yate jitu apnalokor distance hoy se apnaloke hetu d kilometer boli dhori thoi diok okay you d kilometer boli apnaloke dhori thoi diok aru je say a to b এখন যেটা ট্রাভেল কৰিছে a পৰা b সেম বাহত ধৰিলক এটো x কিলোমিটাৰ per hour ট্রাভেল কৰিছে
x কিলোমিটাৰ প্ৰতি ঘণ্টা ট্ৰেভেল কৰিছে আকৌ বিৰ পৰা এলৈ যেতিয়া ৰিটাৰ্ণ কৰিছে তেতিয়া ধৰি লওক এইটো y কিলোমিটাৰ পাৰ আৱাৰত ট্ৰেভেল কৰিছে সো এতিয়া যেতিয়া এৰ পৰা বিলৈ যায় তেতিয়া ধৰি লওক আমাৰ যিটো টাইম হয় সেইটো আমাৰ সেইটো আমাৰ t1 টাইম লাগে আৰু বিৰ পৰা এলৈ যেতিয়া যায় সেইটো আমাক t2 টাইম লাগে এতিয়া ধৰি লৈছো যে t1 যিটো টাইম সেইটো গ্ৰেটাৰ দেন হয় t2 ওকে t1 যিটো টাইম হয় সেইটো t2তকৈ ডাঙৰ হয় সো ইন দিস কেস যদি আমাৰ এটা মানে কি ডিফাৰেন্স অফ টাইমটো দিয়া আছে তাৰমানে ইয়াতে যিটো টোটেল টাইম আমি উলিয়াও যদি আমাৰ টোটেল টাইমটো ইয়াৰ পৰা মই ডাইৰেক্টলি উলিয়াবলৈ চাওঁ টোটেল টাইম t2 যদি মোক বিচাৰে ইয়াৰ পৰা অবভিয়াছলি মই কি কৰিম যে t1টো ডাঙৰ হয় t2তকৈ তাৰমানে যেতিয়া বস্তুটো ভেহিকেলখনে যেতিয়া এ পইণ্টৰ পৰা বি পইণ্টলৈ ট্ৰেভেল কৰিছে তেতিয়া তেওঁ যিমানখিনি সময় লগাইছে সেইখিনি বেছি লগাইছে তাৰমানে অবভিয়াছলি এই যিটো x1 স্পীড হয় সেইটো আমাৰ কম হ'ব লাগিব সেইকাৰণে সেম ডিষ্টেন্স ট্ৰেভেল কৰিবলৈ তেওঁ বেছি সময় লগাইছে সে t1 to 5 hours t2 to 3 hours বুলি ধৰিছো ঠিক আছে সো অবভিয়াছলি টোটেল টাইম যিটো উলিয়াব ইয়াৰ পৰা ডিফাৰেন্স অফ টাইমটো t1 - t2 হ'ব t1 - t2 হ'ব অবভিয়াছলি সো এটো চাওক আমাৰ টোটেল টাইম t বহি আছে এতিয়া এই যিটো t1 ৰ মান সেই t1 ৰ মানটো আমি উলিয়াও কেনেকে আমি জানো যিটো আমাৰ ফৰ্মুলা হয় ডিষ্টেন্স ইজ ইকুৱেল টু s ইনটু t স্পীড ইনটু টাইম হয় তো টাইম ইকুৱেল টু ডিষ্টেন্স বাই স্পীড সো এতিয়া t1 ৰ ক্ষেত্ৰত আমাৰ ডিষ্টেন্সটো t কে আছে d এ আছে স্পীড কিমান আছে চাওক x কিলোমিটাৰ আছে d বাই x আৰু ইফালে মাইনাস এটা হ'ব আৰু এটো t2 হৈ আছে t2 মানে কি আমাৰ যেটো আমাৰ সেকেন্ড ডিউৰেচন অফ টাইম যেতিয়া b পইণ্টৰ পৰা a পইণ্টলৈ ভেহিকেলখনে ট্ৰেভেল কৰে ইন দ্যাট কেস আপোনালোকে যদি চাই আমাৰ স্পীডটো কিমান আছে y আছে ডিষ্টেন্সটো আমাৰ সেমি আছে d আছে আৰু এটো y দি ডিভাইড কৰি দিম ওকে সো নেক্সট এতিয়া যেটো টোটেল টাইম t লাগিছে এই t ৰ মানটো আমি কেনেকৈ উলিয়াম এখিনি ইকুৱেশ্যন যদি আমি সলভ কৰো এলসিএম লম xy এটো হৈ যাব dy minus dx ওকে সো নেক্সট এটোত আমাৰ t ওলাইছে সো অবভিয়াছলি আমি এই ইকুৱেশ্যনটো সলভ কৰিব লাগে সো ইয়াৰ পৰা যদি আমি ইকুৱেশ্যনটো সলভ কৰো t will be equal to d টো আপোনালোকে লওক y minus x কৰিব by xy এটো আমাৰ ইকুৱেশ্যন ফৰ্ম হ'ব সো ইয়াৰ পৰা আমি টাইমটো পাই গলো যদি আমাক টোটেল টাইমৰ মানটো হদে তে এই ফৰ্মুলাটো এই ইকুৱেশ্যনটো আপোনালোকে হ'ব dy minus x by xy কিন্তু আমাক যদি ডিসটেন্স হদে আমি কি পালো d t is equal to d bracket y minus x by xy y minus x by xy কিন্তু মই কৈছিলো যে ইয়াতে যেটো x হয় হেতু y কে ডাঙৰ হয় ওকে x যেটো হয় is greater than y এটো বুলি কৈছিলো আপোনালোকে এটা মন কৰিব যেহেতু আমি এটা ইকুৱেশ্যন সলভ কৰি আছো আমি আপোনালোকে এটা কথা সদায় জানে যে আমাৰ টাইম কেতিয়াও নেগেটিভত নাহে আৰু স্পীড কেতিয়াও নেগেটিভত নাহে ঠিক আছে টাইম আৰু স্পীড কেতিয়াও আমাৰ নেগেটিভত নাহে আমি নেগেটিভ স্পীডত কেতিয়াও ট্ৰেভেল কৰিব নোৱাৰো ওকে আৰু নেগেটিভ টাইমত আমি কেতিয়াও যাব নোৱাৰো সেই কাৰণে আপোনালোকে যেতিয়া আপোনালোকে ইয়াৰ পৰা ঠিক আছে মই t টো ইমান পাইছো ইয়াৰ পৰা আপোনালোকে d টো উলিয়াই থৈ দিয়ক বাৰু সো ডিসটেন্স d will be equal to কি হৈ যাব এখিনি ক্ৰস হৈ যাব তাৰ মানে কি হৈ যাব এখিনি যদি মই ক্ৰস কৰি দিও distance will be equal to এখিনি আপোনালোকে যদি ক্ৰস কৰি দিয়ে এটো হৈ যাব xy by y minus x into t is the total time t so এতিয়া আপোনালোকে y minus x কৰিছে কিন্তু মই কৈছিলো যে x ৰ ভ্যালুটো y কে ডাঙৰ হয় যেহেতু আমাৰ ডিসটেন্সটো নেগেটিভত নাহে আৰু টাইমটো আমাৰ নেগেটিভত নাথাকে আৰু এই যেটো পাইছে এটো ডেল্টা t বুলি লিখিম আমি delta t মানে difference of time so d will be equal to xy by mod of x minus y এই mod মানে কি লগাইছো mod লগা মানে মডুলাস mod লগা মানে এটো হয় যে আমাৰ ডিসটেন্সটো কেতিয়াও নেগেটিভত নাই আৰু মডে কি কৰে যিকোনো এটা আমি যদি এটো বস্তু আপোনালোকে নিশ্চয় পাইছে mod of -3 is equal to 3 এটো বস্তু আপোনালোকে পাইছে যিকোনো নেগেটিভ বস্তু এটা পজিটিভলে ট্ৰান্সফাৰ কৰি দিয়ে আৰু এটো যেটো t পাইছে এটো ডেল্টা t বুলি আমি লিখিব পাৰো আৰু এই ডেল্টা t মানে কি হয় ডিফাৰেন্স অফ টাইম সো এই বস্তুটোৱে ডিসটেন্স will be equal to এতিয়া কি বুলি লিখিম xy by x minus y modulus into delta t সো এটো বস্তু ওকে সো এই বস্তুটোৱে হল আমাৰ যেতিয়া আমাৰ ডিফাৰেন্স অফ টাইমটো দিয়া থাকে আমি কোনটো ফৰ্মুলা ইউজ কৰিম এটো ফৰ্মুলা সো এই ফৰ্মুলাটো আমি যেটো পাইছো এই ফৰ্মুলাটো আমি এই কন্ডিশন এই যেটো এপ্ৰোচ বা এই যেটো কেস এই কেসটো প্ৰায় আমি এই ফৰ্মুলাটোলে ডিৰাইভ কৰিব পাৰিছো ওকে সো নেক্সট আপোনালোকে যদি মন কৰে এই ফৰ্মুলাটো আমি এতিয়া কোৱেশ্চনত কেনেকৈ এপ্লাই কৰিম আৰু এটা কথা মই কৈ দিও যে আমাৰ চাৰিটা কেস বনে বুলি কৈছো লেটৰ বনে আৰ্লি লেটৰ বনে হেতু কেনেকৈ হয় এই বস্তুটো আপোনালোকে এবাৰ চাব যে ধৰি লওক আমাৰ যে অফিস টু হোম এটা ডিসটেন্স আছে সে হোম টু অফিস হোমৰ পৰা অফিসলৈ এটা ডিসটেন্স আছে সেই ডিসটেন্সটো আমি ধৰি লৈছো সে d কিলোমিটাৰ
ওকে ডি কিলোমিটাৰ বুলি আমি ধৰি লৈছোঁ যে কিবা এটা ডিষ্টেঞ্চ আছে কিন্তু অফিচ টু হোমো আমাৰ কিমান হৈ যাব সেম ডিষ্টেঞ্চে হ'ব হোম টু অফিচ যদি ডি কিলোমিটাৰ হয় অফিচ টু হোমো আমাৰ ডিষ্টেঞ্চটো কিমান হৈ যাব ডি কিলোমিটাৰে হৈ যাব অফিচ টু হোমো আমাৰ যিটো ডিষ্টেঞ্চ হয় অফিচৰ পৰা ঘৰলৈকে যিটো ডিষ্টেঞ্চ হয় সেইটো আমাৰ ডি কিলোমিটাৰে আমাৰ হৈ যায় সেম ডিষ্টেঞ্চে হৈ যাব এতিয়া আপোনালোকে যদি মন কৰে আমি ধৰি লওক অফিচ গৈ পাব লাগে 10টা বজাত সে 10 AM আমি অফিচ গৈ পাব লাগে সে 10 AM আমি গৈ পাব লাগে কিন্তু যদি আমি ডিষ্টেঞ্চটো কিবা এটা আছে আমি গম নাপাওঁ সেই ডিষ্টেঞ্চটো ডি বুলিয়ে ধৰি থৈ দিছোঁ যদি আমি এই ডিষ্টেঞ্চটো 6 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত যাওঁ আৰু এটা স্পীডত যাওঁ আমি 3 কিলোমিটাৰ পাৰ আৱাৰ ঠিক আছে এই দুটা স্পীড মই ধৰিছোঁ আমাৰ যিটো এৰাইভিং স্পীড যিটো যোৱা স্পীড হয় হোম টু অফিচ সেইটো 6 কিলোমিটাৰ পাৰ আৱাৰ আৰু যিটো ৰিটাৰ্নিং স্পীড হয় অফিচ টু হোম সেইটো 3 কিলোমিটাৰ পাৰ আৱাৰ চ' যেতিয়া এনেকুৱা হয় অ'কে ৰিটাৰ্নিংটো নালাগে আপোনালোকে গোয়িংটোৱে ধৰক ৰিটাৰ্নিঙলৈ আমি পিছত আহিম আমি দুটা স্পীডত যাওঁ এটা স্পীড এইটো আমি চেঞ্জ কৰি দিম ওকে দুটা স্পীডতে গৈছে এইটো এটা স্পীড দুটা স্পীডত গৈছে এইটো স্পীড হয় 6 আৰু এইটো স্পীড হয় 3 যদি 6 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত যায় আৰু 3 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত হয় তেতিয়া কেছটো কেনেকুৱা হয় 10টা বজাত 10 o'clock 10টা বজাত আমি অফিচ গৈ পাব লাগে যদি আমি 6 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত যাওঁ আমি অফিচ গৈ পাওঁ 9:54 সে 9:54 মানে 9:54 AM 9:54 AM আমি গৈ পাম যদি আমি 3 কিলোমিটাৰ স্পীডত যাওঁ তেতিয়া আমি অফিচটো 5 মিনিট লেট হৈ যাওঁ মানে ধৰি লওক 10টা 5 10:05 আমি 5 মিনিটছ লেট হৈ যাওঁ আমি এই প্ৰথম কেছটো আপোনালোকে চাওক ইয়াতে আপোনালোকে আৰ্লি হৈ আছে চ' সেইটোৱে হয় লেট আৰ্লি কেছ ইয়াতে চাওক 9:54 মানে কি আমি অফিচটো কিমান টাইমত গৈ পাইছোঁ 9:54 যাই পোৱা মানে আমি 6 মিনিট আগত গৈ পাইছোঁ আৰু ইয়াতে আমি 5 মিনিট লেট ইয়াতে আৰ্লি হৈ আছে আৰু ইয়াতে কেছটো লেট হৈ আছে 5 মিনিট বেছি লগালোঁ 10টা বজাত ইজ দ্য নৰ্মেল টাইম এইখিনি টাইমত আমি গৈ পাব লাগিছিল চ' এতিয়া যদি আপোনালোকে মন কৰে আমাৰ টাইম ডিফাৰেঞ্চটো ইয়াতে কিমান হৈছে 9:54 আৰু 5 ইফালৰ পৰা আপোনালোকে যদি চাই 6 আৰু ইফালে 5 তাৰমানে 11 মিনিটছ টাইমৰ যিটো ডিফাৰেঞ্চ হয় আমাৰ 11 মিনিটছ হৈ আছে 9:54 10টা বজাত 6 মিনিট আমাৰ ফাষ্ট হৈ আছে আৰু ইফালে কিমান 5 মিনিট লেট চ' টাইমৰ যিটো ডিফাৰেঞ্চ 6 আৰু 5 কিমান হৈ আছে 11 মিনিট হৈ আছে চ' এইটোৱে হ'ল আমাৰ টাইমৰ ডিফাৰেঞ্চ তাৰমানে ইয়াতে আমি এটা কেছ পালোঁ লেট আৰ্লি চ' আৰ্লি লেট কেছ আৰ্লি আৰু লেট কেছ যেতিয়া হ'ব আমি কি কৰিম আমি বস্তুটো এড কৰি দিম ওকে বস্তুটো আমি কি কৰি দিম আৰ্লি লেট কেছত আমি বস্তুটো প্লাছ মাইনাছ কৰি দিম মাইনাছ নহয় আমি প্লাছ কৰি দিম আৰ্লি লেট কেছত আমি বস্তুটো প্লাছ কৰি দিওঁ ওকে চ' লেট আৰ্লি লেট কেছ আমি যেতিয়া পঢ়িম ইয়াতে আমি পাইছোঁ ওকে লেট আৰ্লি আৰু লেটত আমি কি কৰোঁ প্লাছ কৰি দিওঁ বস্তুটো আমি টাইমৰ যিটো ডিউৰেশ্যন হয় ধৰি লওক 10টা বজাত গৈ পাব লাগিছিলে 10টা বজাত গৈ পাব লাগিছিলে এটা স্পীডত যদি যায় 9:54 গৈ পাইছে আৰু এটা স্পীডত যেতিয়া গৈছে 10টা 5 গৈ পাইছে চ' ইহঁতৰ যিটো ডিফাৰেঞ্চ সেইটো আমি কি কৰি দিওঁ প্লাছ কৰি দিওঁ ইফালে 6 আৰু ইফালে কিমান মিনিট লেট 5 ত 6 + 5 11 মিনিট চ' এৰি লেট আৰু আৰ্লি লেট কেছত প্লাছ আৰু লেট আৰ্লি কেছতো আমি কি কৰোঁ প্লাছ কৰোঁ মাইনাছ কেতিয়া কৰোঁ আৰ্লি কেছত চ' আৰ্লি কেছত কেনেকৈ মাইনাছ কৰোঁ আৰু কিয় মাইনাছ কৰোঁ সেইটো যদি চাব বিচাৰিছে এই কেছটো আপোনালোকে চাওক এতিয়া যদি মই 10টা বজাত গৈ পাব লাগে ঠিক আছে 10টা বজাত গৈ পাব লাগে এটা স্পীডত মই গৈ পাইছোঁ 9:54 আৰু এটা স্পীডত মই গৈছোঁ 9:40 চ' দুইটা কেছতে কি হৈছে অফিচ মই আৰ্লি গৈ আছোঁ আৰু ইয়াতো আৰ্লি গৈ আছোঁ ইন দিছ কেছ যদি আপোনালোকে চাই আমি টাইমৰ ডিফাৰেঞ্চটো কেনেকৈ উলিয়াম 9:54 আৰু 9:40 চ' ইয়াতে 6 মিনিটছ আৰ্লি হৈ আছে আৰু ইয়াতে কিমান হৈছে 20 মিনিটছ আৰ্লি হৈ যায় চ' এই কেছত মই কি কৰিম 20ৰ পৰা যিটো 6 হয় এইটো মাইনাছ কৰিম 20 - 6 = 14 মিনিটছ চ' এইটো হৈ গ'ল আমাৰ আৰ্লি কেছত ঠিক আছে লেট কেছতো আমি মাইনাছ কৰোঁ ডাঙৰ হেৰিৰ পৰা যিটো আমাৰ ডিউৰেশ্যন হয় 10 আছিলে 20 মিনিটৰ পৰা 6 মিনিটছটো আমি মাইনাছ কৰি দিওঁ চ' সেই কেছটোৱে আপোনালোকে বুজি পাব লাগিব আমি মাইনাছ কেতিয়া কৰোঁ আমি প্লাছ কেতিয়া কৰোঁ ঠিক আছে ইহঁতৰ যিটো ডিউৰেশ্যন হয় টাইমৰ 9:54 আৰু 9:40 আপোনালোকে চাওক
940 954 কিমান ডিফাৰেন্স আছে 14 মিনিটছ 20 মাইনাছ 6 সেইটো সেনেকেও কৰিব পাৰি 20 আমি নৰ্মেল টাইমটো যদি চাওঁ 10টাৰ পৰা তাৰমানে 20 মিনিট আমি ফাষ্ট আহিছোঁ আৰু ইয়াতে 6 মিনিট ফাষ্ট হৈ আছে চ' 20 মাইনাছ 6 14 আৰু নহ'লে আপোনালোকে 954 940 954 মাইনাছ 940 ইজ অলছ' 14 সেনেকেও আপোনালোকে মাইনাছ কৰি উলিয়াই ল'ব পাৰে চ' এইকেইটাই কনচেপ্ট আৰু গোটেইকেইটা কনচেপ্টতে প্ৰায় একে আৰ্লি আপোনালোকে যদি লেট কেছটো চাই ছেমে পাব লেট কেছটো আমি কি কৰোঁ আমি মাইনাছ কৰোঁ চ' এটাই কথাই মন কৰিব যে আৰ্লি কেছ যদি পায় দুইবাৰে আপোনালোকে সোনকালে গৈ পাইছে আৰ্লি কেছত আমি মাইনাছ কৰোঁ আৰু লেট কেছতো আমি মাইনাছ কৰি থৈ দিওঁ চ' এইটো কেছে আমি এপ্লাই কৰি পেলাই কুৱেশ্যনবিলাক আমি কৰিবলৈ চাম চ' কুৱেশ্যনটো ডিছপ্লে কৰিছোঁ এইটো কনচেপ্টৰ ওপৰত কেনেকুৱা কুৱেশ্যন আহে সেইটো ফাৰ্ষ্ট কুৱেশ্যনটো আপোনালোকৰ আগত ডিছপ্লে হৈছে আপোনালোকে কাইণ্ডলি ট্ৰাই কৰিব এই কুৱেশ্যনটো কৰিবলৈ চ' আপোনালোকে যদি মন কৰি ইয়াতে কি হৈ আছে So yate koise a student cycles from hostel to college at a speed of 20 km/h and reaches 13.5 minutes late hoy goise if he cycles at a speed of 24 km/h he reaches 13.5 minutes early ta mane duta case hol eta to late aru eta early so late early hole ami ki koru ami plus koru ami time or difference to ami time to keneke koru time to keneke ulia plus kori ulia so he bostu tuke ami etia yate apply koribo lage baki khini bostu amar একে থাকিব সো যদি যেটো ফর্মুলা আমি লগাম হেতু আমাৰ এই ফর্মুলাটোৰ পে এতুতে লগাম দিস ইজ আওয়ার ফর্মুলা দিস ইজ আওয়ার মেইন ফর্মুলা ইয়াতে যেটো ডেল্টা টি আছে ডেল্টা টি মানে কি হৈ আছে ডেল টি মানে ডিফারেন্স অফ টাইম সো ইয়াতে ডিফারেন্স অফ টাইম তো আমাৰ কিমান হৈ যাব ডিফারেন্স অফ টাইম কি হল ওলাব আমি ইয়াতে লেট আর্লি হৈ আছে সো এড কৰিব লাগিব সো অবভিয়াসলি ইয়াতে যদি মই চাও এনে যদি আপোনালোকক ডায়াগ্ৰামত থৈ আমি বুজাব চাও ষ্টুডেন্ট সাইকেল হোস্টেল টু কলেজ এটো হয় হোস্টেল আৰু ইয়াৰ পৰা হয় এটো কলেজ হোস্টেল টু কলেজ তেও গৈছে হোস্টেলৰ পৰা কলেজলৈ কিটো স্পিডত গৈছে 20 কিলোমিটাৰ/আৱাৰ 20 কিলোমিটাৰ/আৱাৰ স্পিডত গৈছে সো হোস্টেল টু কলেজ এতিয়া গৈছে কিন্তু স্পিডত গৈছে 20 কিলোমিটাৰ/আৱাৰ স্পিডত গৈছে 20 কিলোমিটাৰ/আৱাৰ এন্ড যেতিয়া ইফ হি সাইকেলছ এট স্পিড অফ 24 যদি 24 ত যায় 20 গৈছিলে আৰু নেক্সট গৈছে 24 কিলোমিটাৰ/আৱাৰ যদি 24 ত যায় তেতিয়া কি হৈ যায় হি ৰিচেছ ইফ হি সাইকেলছ এট স্পিড অফ 24 হি ৰিচেছ 13.5 মিনিটছ আৰ্লি সো আমি জাস্ট ডাইৰেক্টলি ফৰ্মুলাটো এপ্লাই কৰিম দুটা স্পিড আছে এটো হল s1 এটো হল s2 এতিয়া যদি ডিসটেন্স লাগে d will be equal to s1 into s2 by mod level s1 minus s2 okay বা s2 minus s1 কৰিব পাৰে যি কৰে আপোনালোকে পজিটিভতে পাব কাৰণ mod লগাই থৈ দিছো ইনটু আৰু মডুলাস কিয় লগাইছো আপোনালোকে নিশ্চয় গম পায় যে আমাৰ এটো স্পিডটো কেতিয়াও নেগেটিভত আহিব নোৱাৰে s1 minus s2 মডুলাস ইনটু ডেল্টা t okay ইনটু del t so এই ফৰ্মুলাটো আমি এপ্লাই কৰিম এতিয়া আমাক কি উলিয়াব দিছে ফাইন্ড দা ডিসটেন্স বিটুইন হোস্টেল এন্ড কলেজ হোস্টেল আৰু কলেজৰ মাজত যেটো দূৰত্ব হয় হেতু উলিয়াব দিছে সো দিস উইল বি ইকুয়াল টু আপোনালোকে এই বস্তুটো ট্ৰেডিশনালিও কৰিব পাৰে যেটো যদি আপোনালোকে ডাইৰেক্টলি এই ফৰ্মুলাটো মই এটো দেখুৱাই দিম বাৰু এটা ক্লাছত সো এছত এতিয়া ডাইৰেক্টলি এতিয়া আমি কি কৰি আছো শর্ট কৰি আছো আমাৰ যেটো এপ্ৰোচ হ'ব লাগিব এক্সাম লেভেল এপ্ৰোচ হে এপ্ৰোচৰ থ্ৰু দি হে আমি সলভ কৰি আছো যদি আপোনালোকে এটো বেসিক ওয়েট সলভ কৰিব বিচাৰিছে যেনেকৈ আমি ফৰ্মুলা লগাই সলভ কৰিব পাৰো বাই কনসেপচুৱেল ডিৰাইভেশন তেতেকেও আপোনালোকে কৰিব পাৰিব সো স্পিড প্ৰথম স্পিডটো আমাৰ কি হৈ আছে 20 হৈ আছে সো 20 ইনটু সেকেন্ড স্পিডটো 24 বাই 24 মাইনাস 4 এটো 4 হৈ আছে ইনটু ডেল্টা টি আৰু ডেল টি মানে কি হৈ যাব আমি এবাৰ কি কৰিম যেহেতু এবাৰ লেট হৈছে এবাৰ আৰ্লি হৈছে আমি যেটো টাইম হয় টাইমৰ ডিফাৰেন্সটো এনে কেনে উলিয়াম এড কৰিম 13.5 মিনিটস আকৌ 13.5 মিনিটস সো 13.5 আৰু 13.5 যদি আমি এড কৰি দিও আমি অবভিয়াসলি 27 মিনিটস পাম 27 মিনিটস আমি পাই যাম 27 মিনিট এতিয়া এটা কথা মন কৰিব ইয়াতে আমি 27 মিনিট পাইছো কিন্তু আমাৰ স্পিডৰ যিবোৰ ইউনিট আছে মই আগৰ ক্লাছটোতে কৈছিলো যে টাইম স্পিড ডিসটেন্সত আমি ইউনিটৰ কনসেপ্টটো ইউনিটৰ যেটো ভ্যালু হয় সেইখিনিত আমি অলপমান কেয়াৰ ল'ব লাগিব কাৰণ কেতিয়াবা কিলোমিটাৰ/আৱাৰ থাকিব পাৰে যেহেতু এতে টাইমটো মিনিটছত আছে সো অবভিয়াসলি কিলোমিটাৰ/আৱাৰত যদি আছে এই টাইমটো মিনিটটো আমি কিহত লৈ যাব লাগিব আৱাৰত লৈ যাব লাগিব সো অবভিয়াসলি 27 মিনিটটো আমি কিমান কৰিম 27 বাই 60 এটো আৱাৰত গুছি যাব সো এখিনি বস্তু আমি ক্যালকুলেট যেতিয়া কৰিম আমি d ভ্যালুটো আমি পাই যাম সো অবভিয়াসলি d will be equal to আমি যদি মন কৰো ইয়াতে 4624 so 20 into
6 into 27/60. So 6 এৰে 60 কেনসেল কৰক 10 পাব 80 কেনসেল so obviously d কিমান থাকিল 2 আৰু 27 মানে 2 into 27 থাকিব that will be equal to 54 কিলোমিটাৰ so এইটোৱে হল হোষ্টেলৰ পৰা কলেজলৈ যিটো ডিসটেন্স হেতু হল 54 so obviously কলেজ টু হোষ্টেলো কিমান হ'ব 54 এ হ'ব কিন্তু আমাক ইয়াতে টোটাল ডিসটেন্স সুধা নাই আমাক ইয়াতে কি সুধিছে only the distance between the hostel and the college so 54 আমাৰ কি হত আছে অপশন নম্বৰ সি আছে 54 কিলোমিটাৰ এটো আপোনালোকৰ কারেক্ট আনসার হৈ যাব so I hope আপোনালোকে বুজি পাইছে যেটো এপ্ৰোচ আমি ইউজ কৰিছো সেই এপ্ৰোচটো ডাইৰেক্টলি আমি ফৰ্মুলা এপ্লাই কৰি কোৱেশ্চনত যিখিনি ভ্যালু আহিছে সেই ডাটাখিনি আমি পুট কৰি দিম পুট কৰাৰ পিছত আমি ডাইৰেক্টলি আনসাৰ উলিয়াবলৈ আমি পাৰো ওকে so next question লে আগবাঢ়িম ওকে এটো এটা চাওক এটুত কি হয় কৈছে এ বয় গোজ টু স্কুল বাই 12 and speed reaches 20 minutes late যদি 12 কিলোমিটার যায় 20 মিনিট লেট হৈ যায় আৰু when he covers the distance by 16 কিলোমিটার he reaches 5 minutes late দুইটা কেছতে লেট হৈ আছে সো লেট যেতিয়া হৈ থাকিব তেতিয়া আমি কি কৰিম মাইনাস কৰিম সো obviously আমি ফৰ্মুলাটো লগাম আপোনালোকে নিশ্চয় গম পাইছে কোনটো ফৰ্মুলা ইউজ কৰিম distance will be equal to speed 1 s1 into d will be equal to s1 into s2 by modulus of s1 minus s2 into delta t so eto bostu ami directly apply korim so d distance will be equal to s1 into s2 speed 1 into speed 2 kiman hoy jabo obviously prothom speed to 12 into 16 aru ifale kiman hoy jabo modulus of 16 minus 12 mane kiman hoy jay 4 directly 4 likhim aru time difference to ami kene ke uliam etia so obviously yate sok apnaloke 20 minute late aru eta 16 minutes late so 20 minute aru 16 minute দুইটা কেস 20 মিনিট লেট আৰু 5 মিনিটস লেট সো দুইটা কেসতে লেট সো 20 minus 5 কৰিব লাগিব সো 20 minus 5 যেতে কৰিম আমি 15 মিনিটস আমি পাম এই 15 মিনিটস তো মই আৰত লিখিলে 15/60 লিখিম ওকে এখিনি বস্তু মই ক্যালকুলেট কৰি আপোনালোকে ক্যান্সেল কৰক 4 4 16 হৈ যাব সো obviously এটো কিমান হৈ যাব 12 into 4 into 15/60 12 into 4 into 15/60 হৈ যাব 15 4 60 কাটক এটো 4 4 কাটক d will be equal to 12 কিলোমিটার 12 কিলোমিটার আমাৰ d ওলাব আচ্ছা ইয়াতে কিন্তু কোৱেশ্চনটোত এটা আৰু এটা ট্ৰিক আছে ফাইন্ড দা স্পিড বাই হুইচ she may reach on time and also find the distance of the school distance to আমি 12 পাই গলো distance of his school তাৰ মানে ঘৰৰ পৰা হোমৰ পৰা স্কুললৈ যিটো ডিসটেন্স হয় হোমৰ পৰা স্কুললৈ যে যিটো ডিসটেন্স হয় হেতু আমাৰ 12 কিলোমিটাৰ 12 কিলোমিটাৰ হয় এই বস্তুটো আমি পাই থৈ দিছো এতিয়া আপোনালোকে যদি অপচনত মন কৰে আমি তাৰ মানে 12 কিলোমিটাৰ স্পিডেৰলৈ যেতিয়া যাম 12 কিলোমিটাৰ স্পিডত ট্ৰেভেল কৰিলো আমি লেট হৈ আছো আৰু যেতিয়া আমি 16 কিলোমিটাৰ পাৰ আৱাৰ স্পিডত ট্ৰেভেল কৰিছো তেতিয়াও লেট হৈ আছো দুইটা কেছতে লেট তাৰ মানে অন টাইম যাবলৈ আমি obviously 16 কিলোমিটাৰ পাৰতকে ওপৰতে যাব লাগিব আপোনালোকে যদি কোৱেশ্চনটো মন কৰে যেটো ডিসটেন্স পালে হেতুটো পাই গলো 12 কিন্তু আমাক ইয়াতে কি সুধিছে বাই হুইচ স্পিড কোনটো স্পিডত গলে আমি অন টাইম পাম হেতু ওলাইছে ইয়াতে 12 আৰু 16 দুটা স্পিড আছে 16 স্পিডত গলেও আমি লেট হৈ আছো 12 গলেতো আমি লেট হমে তো অপশন যদি চেক কৰো 15 তো কেতিয়া হ'ব নোৱাৰে 15 তো কেতিয়া হ'ব নোৱাৰে 16 কিলোমিটাৰ পাৰ এটো হ'ব নোৱাৰে তাৰমানে obviously আমাৰ কিমান হৈ যাব 20 হ'ব নোৱাৰে কাৰণ ইয়াতে ডিসটেন্স তো 10 আছে তাৰমানে 18 আৰু 12 আমি ডিসটেন্স তো যেহেতু 12 পাইছো অপশন নম্বৰ বি এটো আমাৰ কাৰেক্ট হৈ যাব আমি ইয়াতে এক্সট্ৰা কে যেটো ইউজুয়াল মানে যেটো কারেক্ট স্পিড হয় হেতু আমি নুলালেও হৈ যাব আমি অপশন এলিমিনেট কৰিও অপশন 2 কৰিব পাৰো সো obviously এটো 16 হ'ব নোৱাৰে কাৰণ ইয়াতকে বেছি হ'ব লাগিব 15 হ'ব নোৱাৰে ইয়াতকে বেছি হ'ব লাগিব 20 হ'ব পাৰে যদিও কিন্তু ইয়াতে ডিসটেন্স তো 10 হৈ আছে আমি ডিসটেন্স কিমান পাইছো 12 হৈ আছে সো দ্যাট ইজ দা কেস সো 12 ৰ লগত কি মিলি আছে 18 কিলোমিটাৰ অপশন নম্বৰ বি এটো আপোনালোকৰ কারেক্ট আনসাৰ হৈ যাব আই থিংক এটো এপ্ৰোচ লগালে আপোনালোকে ইজিলি কোৱেশ্চনটো কৰিব পাৰিব ওকে সো নেক্সট এতিয়া চাব এটো এটা সাম সো এখিনি আজি আমি এখিনি টপিকে ডিসকাস কৰিছো লেট আৰ্লি লেট কেস সো এই বস্তুটো আপোনালোকে যদি এই কোৱেশ্চনটো এবাৰ চাব আৰু আপুনি এই কোৱেশ্চনটো আগৰ আমি যেটো টপিক পঢ়িছো তাৰ লগত প্ৰায় একে খালি এটা ডিফাৰেন্স বা এটা চেঞ্জ আমি আনিলে ইজিলি আমি এই কোৱেশ্চনটো কৰিব পাৰিম So yate sab Raju covers a certain distance with his own speed. Nija eta speedot cover korise kiba eta distance, but when he reduces his speed by 10 km/h, his time duration for the entire journey increases by 40 hours. Jodi speed to 10 km/h kom kori diye tetia time to kiman lagi jay time to amar 40 ghonta bari jay. But when he
increases its original speed by 15 km/h যদি 15 km/h বঢ়াই দিয়ে তেতিয়া 10 hours আমাৰ কম লাগে এবাৰ আমাৰ 40 hours বেছি লাগে আৰু এবাৰ আমাৰ 10 hours বেছি লাগে ওকে তাৰ মানে কি হৈ আছে এটা ডিসটেন্স আছে আমাক সেই ডিসটেন্সটোহে উলিয়াব দিছে কিবা এটা ডিসটেন্স আছে সেই ডিসটেন্সটো এজন ব্যক্তিয়ে কি কৰিব নিজৰ স্পিডে ট্ৰেভেল কৰি আছে ওকে তাৰ মানে আমি কেনেকৈ উলিয়াও ডিসটেন্স ইজ ইকুৱেল টু s1 into s2 by modulus of s1 minus s2 into delta t এটো কৰি উলিয়াও so distance d will be equal to s1 কি হয় প্ৰথম স্পিড so obviously আমাৰ প্ৰথম স্পিডটো যেহেতু নাই আমি s বুলি ধৰিছো এই স্পিডটোকে কিমান কমাইছে s minus 10 কৰিছে ডিক্ৰিজ কৰিছে ন reduces speed by 10 km সেই বস্তুটোকে মই s minus 10 বুলি লিখিছো আৰু s আৰু s minus 10 ৰ যদি ডিফাৰেন্সটো চাও আমি কিমান হ'ব obviously 10 হ'ব s1 minus 10 হ'ব আৰু এটো টাইম যেটো লাগিছে ইনটু t হেতু কিমান লাগিব ইনক্ৰিজ হৈ 40 আৱাৰ্স হেই ডেল্টা t টু ডেল্টা t ৰ মানটো 40 বুলি ধৰিছো সো এটো হৈ গল আমাৰ ফাৰ্স্ট কেস যেটো ফাৰ্স্ট স্টেটমেন্টৰ পৰা যেটো ইকুৱেচন বনি আহিছে ফাৰ্স্ট স্টেটমেন্টৰ পৰা যেটো ইকুৱেচন বনি আহিছে এটো বনি আহিছে নেক্সট আপোনালোকে যদি মন কৰে আৰু এটা সেকেন্ড স্টেটমেন্ট আছে ইয়াতে but when he increases his original speed by 15 km/h যদি তেওঁৰ বাস্তবিক স্পিডতকে 10 km/h আৰু বঢ়াই দিছে এবাৰ তেওঁ 10 km কমাইছিলে এতিয়া 15 km বঢ়াইছে তেতিয়া তেওঁ সেম ডিসটেন্স কভাৰ কৰিব ডিসটেন্সটো দিয়ে থাকিব তাৰ মানে s ব্ৰেকেট এতিয়া কি হৈ যাব ইনক্ৰিজ কৰিছে তাৰ মানে s + 15 হৈ যাব s + 15 হৈ যাব আৰু যেটো ডিফাৰেন্স পাম আমি হেতু আমি 15 ত পাম আৰু ইনটু তাৰ মানে আমাৰ যেটো টাইম লাগি আছে টাইম ডিফাৰেন্সটো আমাৰ 10 আৱাৰ্স হৈ আছে সো obviously আমি 10 বুলি দিম সো এটো আমাৰ ইকুৱেচন ফৰ্ম হ'ব এটো আপোনালোকে ইকুৱেচন 2 বুলিয়ে ধৰিব পাৰে আপোনালোকে যদি মন কৰে দুইটা ইকুৱেচনে কি দিব আমাক ডিসটেন্সৰ ভ্যালু দি আছে তাৰ মানে এই দুটা ইকুৱেচন আমি ব্যালেন্স কৰি ল'ব লাগিব ইকুৱেল কৰি ল'ব লাগিব আৰু সলভ কৰিলে আমি কি পাম s ৰ মানটো উলিয়াই লম আগতে তাৰ পিছত s ৰ মানটো যিকোনো এটা ইকুৱেচনত আমি পুট কৰিলে d ৰ মানটো পাই যাম যেহেতু আমাক ফাইন্ড দা ডিসটেন্স বুলিয়ে কৈছে সো একিটা ডিসটেন্স যদি মই ইকুৱেল একিটা এই ইকুৱেচন দুটা মই ইকুৱেল কৰি লম তাৰ মানে s minus 10 by 10 into 40 will be equal to s plus 15 by 15 into 10 এটো 10 hours আছে 10 hours আছে সো এতিয়া এখিনি বস্তু মই সলভ কৰিব লাগে এই বস্তুখিনি মই সলভ কৰিব লাগে সো এতিয়া আপোনালোকে a0 পৰা a0 টো কেনসেল কৰি দিওক a2s কেনসেল কৰি দিওক আৰু বাকি কিমান থাকিল আমাৰ ওকে এখিনি 4s minus 10 will be equal to 10s plus 15 by 15 এটো থাকিব সো এতিয়া 15 460 হৈ যায় লিখি লগ ইয়াতে 60 s minus 10 is equal to 10 s plus 15 এটো 0 cancel কৰি দিও so 6s minus 60 is equal to s plus 15 এটো পাম আমি লাষ্টত so ইয়াৰ পৰা আপোনালোকে s টো ইফালে লৈ আহক so ইফালে কিমান হৈ যাব s টো যদি ইফালে লৈ আহে 5s is equal to 75 so s ৰ মানটো আমি কিমান পাম s will be equal to 15 km/h এটোৱে হৈ যাব s ৰ মানটো ঠিক আছে s will be equal to 15 km/h 5s is 75 s will be equal to 15 km/h so এতিয়া এই আমাক s টো হুদা নাই আমাক কি হুদিছে আমাক ডিসটেন্স d ৰ মানটো উলিয়াব দিছে ফাইন্ড দা ডিসটেন্স কভার্ড বাই হিম so obviously ডিসটেন্স কভার্ড বাই হিম যদি উলিয়াব লাগে আমি যিকোনো এটা ইকুৱেচনত s ৰ মানটো আমি পুট কৰিব লাগিব এতিয়া so আপোনালোকে এই ইকুৱেচন নম্বৰ 1 টোতে পুট কৰি দিওক so ইকুৱেচন নম্বৰ 1 টোত যদি আমি পুট কৰি দিও d will be equal to s into s minus 10 by 10 into 40 আছিল so ইয়াতে আপোনালোকে যদি পুট কৰি দিয়ে s ৰ মানটো 15 হয় 15 bracket 15 minus 10 by 10 into 40 so this will be equal to 15 into 5 by 10 into 40 এখিনি আপোনালোকে ক্যান্সেল কৰক so 15 into 20 15 into 20 কিমান হৈ যাব obviously 300 কিলোমিটাৰ এটো হৈ যাব 15 into 20 will be 300 কিলোমিটাৰ so I hope equation টো আপোনালোকে বুজি পাইছে আমি কেনেকৈ সলভ কৰিছো
সো দুটা ইকুৱেশ্যনে আমি ইকুৱেট কৰিছো ডিষ্টেন্সৰ লগত যেহেতু কোৱেশ্যনটো একে আছিলে আমাৰ কনসেপ্টটো একে আছিলে কিন্তু ইয়াতে দুটা ইকুৱেশ্যন দি থৈ দিছে আৰু ল্যাঙ্গুৱেজটো অকমান আপোনালোকক আগৰ যেটো কনসেপ্ট হয় এটো ডাইৰেক্টলি আপুনি ফৰ্মুলা এপ্লাই কৰিলে সেই ল্যাঙ্গুৱেজটো ডাইৰেক্টলি ওলাই যায় ইয়াতে আমি দুটা ইকুৱেশ্যন বেলেগকে ইকুৱেট কৰি ল'ব লগা হৈছে আহে বুজি পাইছে এইখিনি অপচন নম্বৰ এ 300 কিলোমিটাৰ এটোৱে আপোনালোকৰ কাৰেক্ট আনসাৰ হৈ যাব ওকে সো এই কোৱেশ্যনটো আপোনালোকৰ কাৰণে হোমৱৰ্কত থাকিল ইয়াৰ পৰা আমি নেক্সট ক্লাছত বিগিন কৰিম সো আজিৰ সেশনটো আপোনালোকে ইমানতে থাকক সো নেক্সট ক্লাছ যেতিয়া আমি আহিম নেক্সট ক্লাছত আমি এইটো কোৱেশ্যনৰ পৰা সলভ কৰিম আমাৰ আৰু স্লাইড আছে বহুতখিনি স্লাইড আছে টাইমৰ ডিসটেন্সৰ সো আপোনালোকৰ কাৰণে যেটো টপিক হ'ব টাইম এণ্ড ডিসটেন্স আপোনালোকে নিজে জানে এটা দীঘলীয়া টপিক হয় সো আমি কি কৰিম ইয়াৰে খিনি আমাৰ বেসিক্স খিনি ইয়াৰ পিছত আমি যিখিনি আনিম আমাৰ দুটা তিনটা কনসেপ্ট আৰু থাকিব সো তাৰ পিছত আমি ট্ৰেইনৰ প্ৰবলেম আৰু বোথ এণ্ড ষ্ট্ৰীম বুলি যেটো আমাৰ সাব টপিক আছে সেইখিনি বস্তু আমি ইয়াতে পঢ়িম সো তাৰ কাৰণে আমাৰ কিছুমান ক্লাसेस আৰু লাগিব যেহেতু এটো সেকেন্ড ক্লাস হয় সো আজি আমি কি শিকিলো এই ক্লাছটোত আমি লেট আৰ্লি যেটো আমাৰ টাইম ডিফাৰেন্সৰ কেছ হয় যেতিয়া ডিসটেন্সটো কনস্ট্যান্ট হৈ থাকে আৰু এভাৰেজ স্পীডৰ কনসেপ্টটো আমি লাষ্ট ক্লাছত আমি কৰি থৈ দিছো সো আজিৰ ক্লাছটো আমি ইমানতে শেষ কৰিম নেক্সট ক্লাছত আপোনালোকক আকৌ লগ পাম আশা কৰিছো আপোনালোকে আমাৰ যিমানবোৰ ভিডিও হয় বেংকিংৰ কাৰণে যিবোৰ বাকিবোৰ ফেকাল্টিও আমাৰ আপোনালোকৰ কাৰণে যিবোৰ ক্লাसेস লৈ আছে সেইবোৰ ৰেগুলাৰলি আপোনালোকে চাই আছে সো কাইন্ডলি লাইক সাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ আৱাৰ channel okay so thank you to all